নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বহু দিনৰ মূৰত আপোনালোকক লং ভিডিঅ' দিবলৈ ওলাইছোঁ। যিহেতু নতুন শ্বপ এখনৰ কামত বিজি আছিলোঁ, সেইবাবে আপোনালোকৰ ওচৰলৈ ভিডিঅ' আগবঢ়াব পৰা নাই। আজি বহু দিনৰ মূৰত ভিডিঅ' এটা দিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে কালেকশ্যনসমূহ ভাল পাব। বহুতে হয়তো গম পাইছে আৰু বহুতে হয়তো গম পোৱা নাই যে মই ভিডিঅ' দিব নোৱাৰা কাৰণটো হৈছিলে নিউ শ্বপ এখনৰ কামত বিজি আছিলোঁ। আপোনালোকে এতিয়াৰ পৰা অনলাইনৰ লগতে অফলাইনো ভিজিট কৰিব পাৰিব। মোৰ শ্বপখন আছে মংগলদৈ LNB ৰোড, জ্ঞানজ্যোতিৰ ওচৰতে হয়। আপোনালোকে যিসকল ওচৰৰ হয় এবাৰ ভিজিট কৰিব পাৰিব আৰু অনলাইনটো সদায় চলি থাকিব। অনলাইন পে'মেণ্টৰ জৰিয়তে আপোনালোকৰ যিকোনো জেগাত পঠোৱা হ'ব। আৰু আজি যিখিনি কালেকশ্যন দেখুৱাম আশা কৰোঁ আপোনালোকে ভাল পাব। ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে। সেই কালেকশ্যনসমূহ দেখুৱাব ওলাইছোঁ। DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে প্ৰডাক্টসমূহ পঠোৱা হয়। আহকচোন এতিয়া প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ। যিহেতু বিহুৰ ছিজন, বিহুৰ কালেকশ্যন অকণমানে দেখুৱাব ওলাইছোঁ আৰু বিয়াৰো ছিজন হয়। প্ৰথমতে খুব মৰম লগা এটা জাপিৰ পৰা আৰম্ভ কৰিছোঁ। এয়া নিজৰ কাৰণেতো ল'ব পাৰিব, গিফ্টিং পাৰপাজত বহুত বেছি ধুনীয়া লাগিব। প্ৰথম এই জাপিটো দেখুৱাইছোঁ। বৰ মৰম লগা মিডিয়াম চাইজৰ এটা জাপি হয়। ওপৰত এনেকৈ গ্লাছ বিটছৰ কাম কৰা থাকিব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। পোৱালমণি থাকিব, কালাৰ অপশ্যন পাই যাব আপোনালোকে। ইয়াৰিংযোৰ থাকিব এইযোৰ। চাওকচোন স্মল চাইজত বহুতে এই ডিজাইনৰ ইয়াৰিংযোৰ বিচাৰে আৰু এইবোৰ ষ্টন ৱৰ্ক কৰা আছে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বেক চাইডটো এবাৰ দেখুৱাইছোঁ কোৱালিটি, তেতিয়া আপোনালোকে ধৰিব পাৰিব। যদি ভাল লাগিছে জল্দি স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। এইটো আছে ৰেডত আছে আৰু ইয়াৰ যিখিনি কালাৰ অপশ্যন আছে মই দেখুৱাইছোঁ আপোনালোকক। সেম ডিজাইনতে এইটো ব্লেক কালাৰত আছে। ব্লেকটো ভাল লাগিলে ব্লেকটো ল'ব পাৰিব। আৰু আপোনালোকক জনাওঁ, আপোনালোকে যিমান পাৰে সোনকালে 7টাৰ আগতে বুকিংসমূহ কৰি ল'ব, কাৰণ 8টাৰ পিছত 7:30 মানত মই দোকান বন্ধ কৰোঁ। গতিকে আপোনালোকে যিখিনি অনলাইন হয় সোনকালে বুকিংসমূহ কৰি ল'ব। ছেইম প্ৰাইচ হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো মই স্ক্ৰীনত মেনশ্যন কৰি দিম। বিহু বুলি ক'লে কপৌ ফুল অবিহনে আধৰুৱা, গতিকে কপৌ ফুলৰ কালেকশ্যন এটা দেখুৱাইছোঁ। এইটো বিগ চাইজৰ এটা কপৌ ফুল, এনেকৈ ৰাণী পিংকত আছে। গ্ৰীণ আৰু পিংক কম্বিনেশ্যনটো সদায় মানে ইউনিক লাগে আৰু খুব ধুনীয়া লাগে। যদি এনেকুৱা কাপোৰ লৈছে পিন্ধিবৰ কাৰণে, তেতিয়াহ'লে এইটো মেচিং কৰি ল'ব পাৰিব। প্ৰায় 550 ৰুপিজ শ্বিপিং ফ্ৰীত ল'ব পাৰিব। কপৌ ফুলৰে আৰু এটা ডিজাইন দেখুৱাইছোঁ। এইটো চাওক, ৰেড আৰু হোৱাইট কম্বিনেশ্যনত আছে আৰু ইয়াতে আপোনালোকে পোৱালমণি পাব। এনেকৈ দুটা পোৱালমণি থাকিব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। কোৱালিটি যথেষ্টখিনি ভাল হয়। এয়া চাওক, বেক চাইডটো আপোনালোকে দেখুৱাইছোঁ, তেতিয়া ধৰিব পাৰিব ভালকৈ। আৰু এইটো ল'ব হ'লে আপোনালোকে পে'মেণ্ট কৰিব লাগিব 699 শ্বিপিং ফ্ৰী। দুটা পোৱালমণি আছে, বিগ চাইজত আছে, ৰেড হোৱাইট কম্বিনেশ্যনত আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ঢোলৰ অবিহনে জানো বিহু হ'ব পাৰে, সেইকাৰণে এইবাৰ দেখুৱাইছোঁ ঢোল। বৰ মৰম লগা এটা ঢোল হয়। চাওকচোন মিডিয়াম চাইজত হয়, কাৰণ বহুতে একদম বিগ চাইজটোও ভাল নাপায়। এয়া মোৰ হাতৰ তলুৱাত লৈ দেখুৱাইছোঁ, আপোনালোকে ধৰিব পাৰিব কিমানখিনি ডাঙৰ হয়। দুটা পোৱালমণি থাকিব, খুব মৰম লগা। বা আপোনালোকে বেক ফ্ৰণ্ট এয়া চাওক, ছেইম হয়। ঢোলটো যদি ঘূৰিও যায় তেতিয়াও প্ৰব্লেম নাই, কাৰণ দু চাইডে ছেইম ডিজাইন কৰা আছে। আৰু ইয়াৰিংযোৰ হেংগিঙত থাকিব। এইযোৰ হৈছে ইয়াৰিংযোৰ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে। এই ঢোলটোৰ প্ৰাইচ আহিব মাত্ৰ 550 শ্বিপিং ফ্ৰী। এতিয়া দেখুৱাইছোঁ এটা ডুগডুগি। এই ডুগডুগিটো চাওক, খুব ট্ৰেণ্ডত থকা এটা ডুগডুগি। ইয়াৰিংযোৰ টপত থাকিব আৰু প্ৰাইচটো আহিব 570। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। হাতৰ তলুৱাটো এইকাৰণে দেখুৱাইছোঁ যাতে আপোনালোকে চাইজটো অনুমান কৰিব পাৰে। সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব, কাৰণ লিমিটেড ষ্টক। আগতে অনলাইন কৰি আছিলোঁ, এতিয়া অফলাইনো যিহেতু মানে শ্বপৰ পৰা আহি প্ৰডাক্টটো লৈ যোৱাৰ পিছত আপোনালোকক এনেকুৱা হয় যে দুইফালে মোৰ প্ৰডাক্টটো দিব লগা হৈ আছে। গতিকে যদি একদম বহুত ভাল লাগিছে বা বহুত আৰ্জেণ্ট, সোনকালে বুক কৰি ল'ব। গ্ৰীণ কালাৰৰ কালেকশ্যন যিসকলক লাগে বা বিয়াত পিন্ধিম বুলি ভাবিছে, এই জোনবিৰিটো চাওক, এটা ডাঙৰ চাইজৰ জোনবিৰি হয়। ডিজাইনটো খুব ধুনীয়া। বেক চাইডটো দেখুৱাই দিছোঁ। এইটো আপোনালোকে বিয়াতো পিন্ধিব পাৰিব। গ্ৰীণ কালাৰত আছে। ইয়াৰিংযোৰ হেংগিঙত থাকিব। কইনা যদি পিন্ধিম বুলি ভাবিছে এইটো লৈ ল'ব পাৰিব। খুব ধুনীয়া এটা কালেকশ্যন হয়। স্ক্ৰীনশ্বট লৈ পেলাই আপোনালোকে মেছেজ কৰিব। কোনোবাটোৰ প্ৰাইচটো মই মেনশ্যন হোৱা নাই, একদম নতুন অহা কালেকশ্যন। সেইখিনি মই আপোনালোকক স্ক্ৰীনত মেনশ্যন কৰি দিম। চাওক, ওচৰৰ পৰা চাই লওক কিমান ধুনীয়া হয়। কোৱালিটি যথেষ্টখিনি ভাল পাব। স্ক্ৰীনশ্বট লৈ ল'ব।
বিয়াত পিন্ধিব পৰা এযোৰ বৰ ধুনীয়া কপাৰ আৰু প্ৰিমিয়াম কোৱালিটিৰ খাৰু এযোৰ দেখুৱাইছোঁ ষ্টন ৱৰ্কত থাকিব এইযোৰ আপোনালোকে 2.4 2.6 আৰু 2.8 ল'ব পাৰিব ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট লৈ ল'ব জোৰা আহিব 799 জোৰা 799 পুৰা বহুত ধুনীয়া কালেকশ্যন হয় 2.4 2.6 আৰু 2.8 ল'ব পাৰিব আৰু এটা তাত পুৰণি ডিজাইনৰ খাৰু এইটো আপোনালোকে বহুতে বিচাৰি থাকে এইটো ডিজাইনটো চাওক যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 2.4 2.6 আৰু 2.8 লাভ কৰিব এয়া চাওক ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব স্ক্ৰু চিষ্টেমৰ হয় পুৰা হেভি কালেকশ্যন হয় পিন্ধি আমনি লাগিব কালাৰৰ টেনশ্যন একেবাৰে ল'ব নালাগে এইযোৰ ল'ব খুজিলে জোৰা নহয় এইটো এপাত কৰি পিন্ধিব পাৰিব ছিংগল পিচকৈ আহে স্ক্ৰীনশ্বট চাওক বিগ সাইজৰ এটা খেন হয় আৰু এনেকৈ বিটছৰ কাম কৰা আছে বেক সাইডে আপোনালোকে টাৰ্চেল পাই যাব ইয়াৰিংযোৰ ডাঙৰ সাইজৰ টপত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চাওক খুব সুন্দৰ হয় আৰু আপোনালোকে শৰ্টছ ভিডিঅ'বোৰ চাই থাকিব মেইনলি শৰ্টছত সকলো আপডেট পাই থাকিব শৰ্টছবোৰ আপোনালোকে চাই থাকিব লং ভিডিঅ' নাপালেও শৰ্টছত সদায় আপডেটবোৰ পাই থাকিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কপৌ ফুলৰ আৰু এটা কালাৰ অপশ্যন আছিলে সেইটো দেখুৱাই দিছোঁ এইটো কপৌ ফুলৰ আৰু এটা কালাৰ অপশ্যন আছে ৰেড আৰু গ্ৰীণ কম্বিনেশ্যনত আছে ৰেড গ্ৰীণ আৰু ব্লেকো আছে যদি এই কপৌ ফুলৰ ডিজাইনটো ভাল লাগিছে তেতিয়াহ'লে এইটো ল'ব পাৰিব ডাঙৰ সাইজত আছে প্ৰাইস আহিব 550 প্ৰাইস আহিব 550 স্ক্ৰীনশ্বট লৈ ল'ব চাওক ডাঙৰ সাইজৰ কপৌ ফুল হয় এটা ইউনিক কালেকশ্যন দেখুৱাব ওলাইছোঁ কালাৰটো বিশেষকৈ ইউনিক হয় বহুতে এই কালাৰটো দেখুৱাই কালেকশ্যন বিচাৰে দেখুৱাইছোঁ এটা খুব ধুনীয়া ফ্লাৱাৰ ডিজাইন আছে দুটা পলমনি থাকিব আৰু গ্ৰীণ আৰু পিংক বিটছৰ কাম কৰা আছে তলৰ ফালে ধুনীয়া চেইন ৱৰ্ক কৰা থাকিব ইয়াৰিংযোৰ এইযোৰ থাকিব টপত টোটাল চেইন দিয়া আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব খুব সুন্দৰ এটা কালেকশ্যন প্ৰাইস আহিব ইয়াৰে 460 ৰুপিজ 460 টকা স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ সৰুকৈ ভিডিঅ'টো দিছোঁ যাতে আপোনালোকে আমনি নাপায় নিউ কালেকশ্যনৰ আপডেটবোৰ চাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তাৰ উপৰিও শৰ্টছ ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব তাতে আপোনালোকে বেছিকৈ আপডেটবোৰ পাই থাকিব আজিলৈ এৰিলোঁ ধন্যবাদ জনাইছোঁ ভিডিঅ'টো ইমান সময় চোৱাৰ বাবে